নমস্কাৰ বন্ধু বান্ধৱীসকল, গুড মৰ্ণিং। আপোনালোক সকলোকে পুনৰবাৰ নৰ্থ ইষ্ট ভিউৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলো ভালেই আছে। আৰু আজি ভিডিঅ'টো বহুত স্পেচিয়েল হ'বলৈ গৈ আছে, মানে আজি আমাৰ ফেয়াৰৱেল আছে আৰু মই আপোনালোকক আজি আমাৰ ইউনিভাৰ্চিটিৰ ফেয়াৰৱেলৰ মুহূৰ্তসমূহ দেখুৱাম। আপোনালোকে ভিডিঅ'টো চাই থাকক আৰু চাই কেনেকুৱা লাগিলে জনাব, কমেণ্ট কৰি জনাব। আৰু এতিয়া মই ওলালোঁ, মোৰ লগৰখিনি ওলাই আছে আৰু অলপ আমি এতিয়া ফেয়াৰৱেললৈ বুলি ওলাই আহিছোঁ। আৰু ৰাতিপুৱা সময়ত বৰষুণ দিছিলে, সেইকাৰণে মানে মেখেলা চাদৰ পিন্ধি যোৱাটো মানে প্ৰব্লেম হ'ব বুলিয়ে ভাবিছিলোঁ, কিন্তু মানে এতিয়া ৰ'দটো ওলাইছে যে সেইকাৰণে ভাল লাগিছে। আৰু এইজনী শেষত গৈ আছে, এয়া হ'ল পাকিজা, হৰিপ্ৰিয়া, ঝৰ্ণা। ছোৱালীবোৰে ইমান ধুনীয়াকৈ সাজি কাচি ওলাই গৈছে, সেইকাৰণে সিহঁতকে দেখাইছোঁ। আৰু মই একেবাৰে শেষত গৈছোঁ সিহঁতক উঠাওঁ বুলিয়ে। আমাৰ জুনিয়ৰসকলে আমাক আজি সভালৈ এনেদৰে আদৰণি জনাইছে। আৰু জুনিয়ৰসকলে আজি সভাখন এটা সংগীতেৰে শুভাৰম্ভ কৰে। ক'ভিড জৰ্জৰিত এটা সময় আছিলে, আমি ভালকে ক্লাছ কৰিব পৰা নাছিলোঁ। আৰু ভৌগোলিকভাৱে বিচ্ছিন্ন এটা অঞ্চল হিচাপে মাজুলীত বাহিৰৰ যিসকল ছাত্ৰ ছাত্ৰী আছিলে তেওঁলোকক ইমান সা সুবিধা প্ৰদান কৰিব পৰা নাছিলোঁ। যিখিনি কথা অলৰেডি অনিমা দত্তচাৰীয়ে বোলে, মাজুলী কোভিড মহাবিদ্যালয়ৰ অধ্যক্ষচাৰীয়ে বোলে, বা বাকী শিক্ষক শিক্ষয়িত্ৰীসকলেও কৈছে। এতিয়া মূল কথাটো হ'ল এই যে ফেয়াৰৱেল বা বিদায়, এইটো ইমোশ্যনেল কথা, স্বাভাৱিক কথা, কিন্তু ইয়াৰ পিছৰ পৰ্যায়ত কথাবিলাক অলপ বেলেগ হৈ যাব। এতিয়ালৈকে যিখিনি বুৰঞ্জী বিভাগৰ ৰাণা গগৈ দাদাক আগবাঢ়ি আহিবলৈ অনুৰোধ জনালো। ইয়াৰ পিছতে সান্তনা গগৈ বাক আগবাঢ়ি আহিবলৈ অনুৰোধ জনালো। হিচাপ ভুল কৰি বেছিকৈ দিয়া এশটকীয়া খনি ঘূৰাই দিয়ে যদি আপোনাক ধুনীয়া দেখি, ঠিকনা ভুল কৰি অহা চিঠিখনক যদি আপুনি সঠিক বাট দেখুৱাই ধুনীয়া দেখি, ধুনীয়া দেখাৰ বয়স নাই, ধুনীয়াৰ অমৰাৱতী, কাৰোবাৰ মুদ্ৰা দুখো আপোনাৰ ভাল লাগি যাব পাৰে, ধুনীয়াৰ বাবেই আকৌ প্ৰেমত পৰিব পাৰে। ধন্যবাদ। সাংস্কৃতিক বিশ্ববিদ্যালয়ৰ আজিৰ স্নাতকোত্তৰ চতুৰ্থ সান্মাসিকত উপস্থিত থকা শ্ৰদ্ধাৰ অসমীয়া বিভাগৰ শিক্ষকসকল, আৰু এয়া হৈছে আমাৰ লগৰ, মানে আমাৰ বুৰঞ্জী বিভাগৰে কাব্যশ্ৰী। তাই এটা খুব সুন্দৰ নৃত্য প্ৰদৰ্শন কৰিলে। আৰু এয়া হৈছে আমাৰ লগৰে বুৰঞ্জী বিভাগৰে ঝৰ্ণা, তাইও খুব ধুনীয়াকৈ এটা নৃত্য প্ৰদৰ্শন কৰিলে। শংকৰ মাধৱৰ মিলনৰ ঠাই, মণিকাঞ্চন সংযোগৰ সেতু নামে পৰিচিত মাজুলীতে প্ৰতিষ্ঠা লাভ কৰিলা তুমি এক পোহৰ সন্ধানৰ আলোকৰ ক্ষেত্ৰ। শৰতৰ শেৱালি যেন বসন্তৰ ৰকুহিপাত তুমি, সপোনৰ কম খেল লক্ষ্য বুকুত বান্ধি উৰিব খোজা আমাৰ দৰে তৰুণ প্ৰজন্মৰ চিৰ আগুন তুমি, হে আমাৰ মাজুলী সাংস্কৃতিক বিশ্ববিদ্যালয়। তোমাৰ বুকুতে লাভ কৰিছোঁ আমি বহুতো গুণী জ্ঞানী পণ্ডিতৰ সান্নিধ্য, আৰু পঢ়িছোঁ জীৱন জীয়াৰ দুৰ্বাৰ আখৰা। সভা ভংগ হোৱাৰ পিছত আমি সকলোৱে এনেদৰে নাচি বাগি ফূৰ্তি কৰিলোঁ। আৰু একেবাৰে শেষত আমি সকলোৱে, মানে আমি ছিনিয়ৰখিনিয়ে সকলোৱে নিজৰ নিজৰ নামটো এনেদৰে ইয়াত লিখি থৈ আহিলোঁ। মাজুলী সাংস্কৃতিক বিশ্ববিদ্যালয়ৰ সোণালী পাতত আমাৰ নামবোৰ লিখি স্মৃতি
অতিথি হিসাবে এৰি থৈ আহিলোঁ। কেনেকৈ যাম কি क्या हुआ रहा আজি আমাৰ বিদায়ৰ দিন আছিল। আনুষ্ঠানিকভাৱে আজি আমাক আমাৰ বিশ্ববিদ্যালয়ৰ পৰা বিদায় জনাইছে। আজি মোৰ মানে আমাৰ বিশ্ববিদ্যালয়খনলৈ মই যোনদিনাখন প্ৰথম আহিছিলোঁ সেইদিনটোলৈ খুব মনত পৰিছে। মানে সেইদিনাখন যেতিয়া প্ৰথম আহিছিলোঁ তেতিয়া ভবা নাছিলোঁ যে ইয়াৰ লগত ইমান এটা আন্তৰিকতা গঢ় লৈ উঠিব। ভবা নাছিলোঁ বিদায়ৰ দিনটো যে ইমান কষ্টকৰ হ'ব বুলি। কিন্তু উপায় নাই, আমি নতুনক আদৰি ল'বলৈ পুৰণিক বিদায় জনাবই লাগিব। আৰু আনুষ্ঠানিকভাৱে আজি আমাৰ বিদায় সম্ভাষণ জনোৱা হৈ গ'ল আৰু অনুষ্ঠানটো ভালে কুশলে পাৰ হ'ল। বিদায় অনুষ্ঠান যদিও বহুতো ফূৰ্তিও কৰিলোঁ জুনিয়ৰখিনিৰ লগত, ভাল লাগিলে আজি অনুষ্ঠানটো। আৰু বিশেষ একো নকওঁ, আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ। আচলতে আজি মনটো ভাল লাগি থকা নাই যে ইমান দিন দুটা বছৰ এই বিশ্ববিদ্যালয়খনৰ লগত জড়িত হৈ থাকিলোঁ আৰু ইমান ঘপককৈ মানে ইমান সোনকালে যেন বছৰকেইটা পাৰ হৈ গ'ল আৰু আজি আমাৰ বিদায়ৰ দিন আহি গ'ল। বেয়া লাগিছে মনটোত। অৱশ্যে এটা কাৰণে ভাল লাগিছে যে আমি আনুষ্ঠানিকভাৱে আৰু এটা স্তৰ পাৰ কৰিলোঁ, সেইকাৰণে ভাল লাগিছে। কিন্তু এই ঠাইখনক এৰি যাবলৈ, বিশ্ববিদ্যালয়খনক এৰি যাবলৈ মনটোত বেয়াও লাগিছে। হ'লেও উপায় নাই, আমি সকলোৱে যাবই লাগিব। আৰু আজিৰ ভিডিঅ'টো ইমান দীঘলীয়া নকৰোঁ, ইমানতে সামৰিছোঁ। আপোনালোকৰ যদি ভিডিঅ'টো চাই ভাল লাগিলে তেনেহ'লে কমেণ্ট কৰি জনাব আৰু ছাবস্ক্ৰাইব কৰি দিবলৈ একেবাৰে নাপাহৰিব। তেতিয়াহ'লে আজিলৈ বাই বাই।